Szóval évek körül elsőről már. Ki gondolj fel? Kuna fanak van szóval, melyikor, ki gondolj fel? কনজাংশন পিছন নতুন বাক্য এটা আহিব লাগিব নতুন বাক্য এটা নিউ সেন্টেন্স এটা অহাৰ লগে লগে তোমাৰ সাবজেক্ট ভাগ আহিব লাগিব ঠিক আছে আমি সাবজেক্ট দিয়ে লিখিম আৰু কি লিখিম দেটো বাৰু দিটো বনাই কাটি দিছোঁ শিক্ষকে মেথ্স হোক সায়েন্স হোক যে বুঝাব তোমালোকে বুঝি নাপাব গেপ হলে বুঝি নাপাব চাই ইয়াতে ইয়েটো যিহেতু এইটো পাৰ্চিয়েলছত আছে আছে না ডেপ্ট কনজাংশন তোমাৰ এই ৰিপৰ্টিং ভাৱটো পাৰ্চিয়েলছত আছে না আছে গতিকে এইফালে কেনেকৈ প্ৰেজেণ্ট ফিউচাৰ টেন্স আহিব এইটো পাৰ্চিয়েলছলৈ আহিবই নেকি ইয়াতে কি হ'ব লাগিছিল পাৰ্চেঞ্চ হ'বই লাগিব তোমাৰ এইটো পাৰ্চেঞ্চ আহিব হয়নে নেক্সট বোলো আছে বাৰ নামৰ বাৰৰ আগত তোমাৰ হ'ল আহিব এটা বাক্যতে কিমানটা ভুল হৈ আছে বাকী তুমি টপিকটো কি লিখিছা এইটো ডাঙৰ কথা নহয় ষ্টুডেণ্ট আহিলে নাহিলে মই এটা দুই দিনা নয় কেটার দিনা কিন্তু আহিব তুমি এটা যিকোনো এটা টপিক লিখিব লাগিলে তুমি টপিকটো সম্পূৰ্ণ গ্ৰামাৰ ফল কৰি লিখিব লাগিব তুমি অৰেলি কৈছা মুখেৰে কৈছা এইটো কথা নাই কিন্তু যেতিয়া তুমি ব্লেক এণ্ড হোৱাইট হ'ব তেতিয়া তুমি কমপ্লিট তাত গ্ৰামাৰ ফল কৰি লিখিব লাগিব গ্ৰামাৰ ফল নকৰিলে তোমাৰ নহয় ঠিক আছে আমি চেণ্টেন্স কাৰেকশ্যনো বন্ধ কৰিম আৰু নকৰিম আমি ভইচলৈ আহিম ভইচত ক'ত ভুল হয় সেইটো চাম আমি মই যিহেতু তোমাৰ মোৰ ক'ৰবাত ক'ৰবাত টিউচন আছে আছে নাই আছে টিউচনত ভইচ পঢ়াইছে পঢ়াইছে নাই পঢ়াইছে তুমি কল্পনা এটা পঢ়িছা ভইচ পঢ়াইছে ৰুলকেইটা লিখি দিছে দিছে মোক সন্তুষ্ট কৰিবৰ কাৰণে ক'ব নালাগে তোমাক যি পঢ়াইছে যিহেতু ইউ হেভ টু লাৰ্ণ তুমি শিকিব লাগিব তোমাৰ মেমে পঢ়াইছে নপঢ়াইছে এইটোৰ ওপৰত কথা নাই পঢ়ালেও আহিব নপঢ়ালেও আহিব যে তুমি মই যদি কৰে হোৱাট ইজ ৰিটেইন অবজেক্ট পৰীক্ষা লিখা নাহে কিন্তু তুমি জানিব লাগিব ৰিটেইন অবজেক্ট আৰু ফেক্টিকিং অবজেক্ট কাক কয় তাৰ ওপৰত তোমাৰ ভইচটো শুদ্ধ আৰু অশুদ্ধতা নিৰূপণ কৰিব এটা ৰিটেইন অবজেক্ট কাক কয় গম পোৱা ফেক্টিটিভ অবজেক্ট নাই শুনা কগনেট অবজেক্ট নাই শুনা শুনা নাই মই হয় যিহেতু তোমালোকৰ ছাৰহঁত মেমে হওক ছাৰহঁতৰ পঢ়াইছে মই এতিয়া ডিফাৰ এটা এটা লৈ আহিছোঁ মই এতিয়া ভইচ কেনেকৈ কৰে এইখিনি নকৰোঁ ছাবজেক্টটো অবজেক্ট হয় অবজেক্টটো ছাবজেক্ট হয় এইবিলাক কথা নকৈ নাথাকে পঢ়াইছে তোমালোকক
তিনটা লক্ষ্য লিখে ভাস্কর কমাড়ি বা ওখানে কোয়াছো প্রথম বাক্যটা হয় তোমার যে শিকাইছে তার প্রথম বাক্যটা আর হ মানে এই তো ঠিক আছে এই দুটা ইয়াত দুটা আছে দুটা অবজেক্ট আছে মি এটা অবজেক্ট আছে এবং এটা অবজেক্ট আছে দুটা অবজেক্ট আছে ডাবল অবজেক্ট আছে মানে ডাবল অবজেক্ট থাকিলে যিকোনো অবজেক্ট এটা আমি সাবজেক্ট করিব পাৰিম প্ৰথমতে আমি কি কৰিছোঁ এ বুকটো সাবজেক্ট কৰিছোঁ মানে আৰু যিটো মি অবজেক্টটো মি ৰূপে ৰাখিছোঁ অবজেক্ট ৰূপে ৰাখিছোঁ যিটো অবজেক্ট আছে অবজেক্ট ৰূপে ৰাখিছোঁ তাক ৰিটেইন অবজেক্ট বোলে ৰিটেইন মানে থকা অবজেক্ট ৰূপে আছে কাৰণে তাক ৰিটেইন অবজেক্ট বোলে নেক্সট এই বুকটো এই বাক্যটোত আমি মি অবজেক্টটো সাবজেক্ট কৰিছোঁ আই কৰিছোঁ তাৰপিছত তোমাৰ এ বুক অবজেক্টটো অবজেক্ট ৰূপে ৰাখিছোঁ সেইটো হ'ল ৰিটেইন অবজেক্ট পৰীক্ষাত গণ্ডগোলটো ক'ত লাগিব পিছত গম পাবা তুমি তাৰমানে যদি দুটা অবজেক্ট থাকে তেতিয়াহ'লে আমি যিকোনো এটা অবজেক্ট সাবজেক্ট কৰিব পাৰোঁ যিকোনো এটা আৰু আনটো অবজেক্ট অবজেক্ট ৰূপে থাকে তাক কি বুলি কয় ৰিটেইন অবজেক্ট নহয়নে ঠিক আছে এই বাক্যটো চোৱা অ' মেড এম এড এই বাক্যটো চোৱা কি কি অবজেক্ট আছে হিম আৰু প্ৰেচিডেণ্ট ইয়াতো দুটা অবজেক্ট আছে মানে প্ৰেচিডেণ্ট কিয় প্ৰেচিডেণ্ট ৱাজ মেড কিয় নহয় সেইটো কথা জানিব লাগিব কাৰণ আমাৰ পৰীক্ষাত গণ্ডগোল লাগিব দুটা অবজেক্ট থাকিলে যিকোনো আমি কোনোবাই প্ৰেচিডেণ্টো আগলৈ নিব পাৰে দুটা অবজেক্ট আছে এই যে প্ৰেচিডেণ্ট শব্দটোক এইটো তোমাৰ ফেক্টিটিভ অবজেক্ট বুলি কয় ৱাই ইট ইজ কল ফেক্টিটিভ অবজেক্ট ইয়াক কিয় ফেক্টিটিভ অবজেক্ট বুলি কয় সেইটো জানিব লাগিব তাৰ ফেক্টিটিভ অবজেক্ট এইটো কাৰণে হিম আৰু প্ৰেচিডেণ্ট এটাই মানে হয়নে সি এ প্ৰেচিডেণ্ট প্ৰেচিডেণ্টজনেই সি এটাই মানুহ আছে ওৱান ফেক্ট হয়নে সেইকাৰণে তাক কি বুলি কয় ফেক্টিটিভ অবজেক্ট এটা কথাটো হ'ল পৰীক্ষাত আমি হুৱেডাৰ ইট ইজ ফেক্টিটিভ অবজেক্ট অৰ ডাবল অবজেক্ট লাগিব সেই এইটো পৰীক্ষাত এইটো আৰু তুমি ডিটেক্ট কৰি শিকিব নোৱাৰা যে ফেক্টিটিভ অবজেক্ট নে ডাবল অবজেক্ট বুদ্ধিৰ খেলটো হ'ব আমাৰ ভাৰ্বৰ পিছৰ যিটো অবজেক্ট হয়নে ভাৰ্বৰ পিছত মিটো অবজেক্ট আছে আৰু ইয়াতে কি আছে ভাৰ্বৰ পিছত হিমটো অবজেক্ট আছে এতিয়া ভাৰ্বৰ পিছৰ অবজেক্টটো আমি ছাবজেক্ট যদি কৰোঁ এতিয়া ফেক্টিটিভে হওক ডবলেই হওক তো কথা নাই শুদ্ধ হ'ব হয়নে নম্বৰ ওৱান ৰুল দুই নম্বৰ ৰুল চাবা তোমাৰ আমি ধৰাই ভইচ কৰিব দিছে তাত লিখি দিব বাক্যটো আমাৰ কথা নাই ভাবিবলগীয়া একো কথা বাক্য এটা লিখিব লগা হৈছে ইংৰাজীত ট্ৰেঞ্চলেট কৰিবলগীয়া হৈছে আমি লেখাৰ নিয়ম প্ৰশ্ন প্ৰথমতে লিখিছিলোঁ হি গেভ মি এ বুক কোনটো আগত লিখিছিলোঁ মি টু ইয়াতে মিটো আগত লিখিছোঁ এ বুকটো পিছলৈ নিছোঁ
ইয়াত মই এ বুকটো আগলৈ আনিছোঁ, কিন্তু মিটো লিখাৰ লগে লগে টুটো আহিছে। কিয় আহিছে? দুটা অবজেক্টৰ ঠিকনাত আগলৈ আনিব পাৰিব লাগিছে। গ্ৰামাৰৰ মতে তোমাৰ অবজেক্টবিলাকৰ তোমাৰ ডাইৰেক্ট অবজেক্ট আৰু ইনডাইৰেক্ট অবজেক্ট থাকে। অসমীয়াত কি কয় মই নাজানো, এইটো এটা ডাইৰেক্ট অবজেক্ট, এটা ইনডাইৰেক্ট অবজেক্ট। যে ইনডাইৰেক্ট অবজেক্ট যিবিলাক হিউমেন বিং, পাৰ্চন, পাৰ্চন বুজালে ব্যক্তি, ব্যক্তি বুজোৱাবিলাক শব্দবিলাকক তোমাৰ কি বুলি কয়, ইনডাইৰেক্ট অবজেক্ট। এতিয়া ৰাম ইনডাইৰেক্ট অবজেক্ট, নি ইনডাইৰেক্ট অবজেক্ট, মানে আৰু যদি থিং হয়, বস্তু হয়, সেইটো ডাইৰেক্ট অবজেক্ট। গ্ৰামাৰৰ ৰুল মতে তুমি ইনডাইৰেক্ট অবজেক্টটো আগত লিখিব লাগে, সেইকাৰণে বাক্যটো হ'ব লাগে হি গেম নিয়ে চোৱা, ইনডাইৰেক্ট অবজেক্টটো আগত লিখিছে। আৰু ইনডাইৰেক্ট অবজেক্টটো যদি পিছত লিখা যায় কিবা কাৰণত, তেতিয়া চোৱা টু পি কুৱেশ্যনটো আহিছে, সেইটো মনত ৰাখিব লাগিব। গতিকে টু পি কুৱেশ্যনটো আহিব নে নাহে এই কথাটো তুমি গম নাপাব পাৰা, নহয়নে? খেলি মেলি লাগিব, তাতকৈ আমি কি কৰিম? ইনডাইৰেক্ট অবজেক্টটো আগত আনিম, তেতিয়া গণ্ডগোলটো নালাগে, ট্ৰেঞ্চলেশ্যন আহিব। সি মোক এটা এখন কিতাপ দিছিল, হয়নে? হি গেভ এ বুক মি, নে হি গেভ মি এ কোনটো লিখিম, মুখস্থ কৰি আছে তোমাৰ এই কথাখিনি। আমি বহুতৰ পৰা আগৰ পৰা পঢ়ি আছোঁ কাৰণে লাইনটো মনত আছে, কিন্তু ৰুলটো ফ'ল' কৰিব। তাতে মই আন এটা বাক্য কৈ আছোঁ, চ তাতে আকৌ কি ডিফাৰ হৈ যায়, ভইচ পৰীক্ষাত ভইচ এটা আহিছে, এইটো পৰীক্ষাত ভইচ এবাৰ আহিছে, তোমাৰ গ্ৰামাৰত এই বাক্যটো লিখা আছে পৰীক্ষাত এবাৰ। থ্ৰী এ বল টু মি, ইনডাইৰেক্ট অবজেক্টটো পিছত দিয়া আছে। মই ইয়াৰ আগতে কৈ আছোঁ যে ইনডাইৰেক্ট অবজেক্টটো তোমাৰ আগত আহিব লাগে, মানে ঠিক আছে আমি ইনডাইৰেক্ট অবজেক্টটো আগলৈ আনিছোঁ। হি থ্ৰী মি এ বল, সেইটো নেলাগি, এনেকে কিয় লিখিছে? যদি তেনেকুৱা ক্ষেত্ৰত, তাতো এটা ৰুল আছে, কিন্তু তেনেকুৱা ক্ষেত্ৰত দুটা অবজেক্ট আছে, এটা বল আছে আৰু এটা মি, যিটো মানে অবজেক্ট স্পেচিফিক অবজেক্ট। স্পেচিফিক অবজেক্ট বুলি কওঁতে যাৰ ওপৰত, যিটো অবজেক্টৰ ওপৰত গুৰুত্ব দিয়া হৈছে। সাধাৰণতে ইনডাইৰেক্ট অবজেক্টটো তাৰমানে স্পেচিফিক অবজেক্ট, সেইটো আগত থাকে। কিন্তু যদি ডাইৰেক্ট অবজেক্টটো তোমাৰ স্পেচিফিক অবজেক্ট হয়, যদি ডাইৰেক্ট অবজেক্টটো তোমাৰ জৰুৰী বুজাইছে, সেইটোকহে স্পেচিফাই কৰিছে, সি আগত যাব লাগিব। এই বেকত চোৱা, হি থ্ৰী এ বল টু মি, হি মোক মোক মোৰ ফালে এটা বল দলিয়াই দিছিল, এই বাক্যটো মোক স্পেচিফাই কৰিছে নে বলটোক? বলটোক স্পেচিফাই কৰিছে, নহয়নে? সেইটো বলটোক স্পেচিফাই কৰাৰ কাৰণে বলটো আগত লিখা আছে। ই যদিও ডাইৰেক্ট অবজেক্ট, তাক কিন্তু আগত লিখা আছে, যাক স্পেচিফাই কৰিব তাক আগত লিখিব লাগে। প্ৰত্যেকটোৰে অল্টাৰনেট ৰুল আছে, তাৰমানে বুজি পাইছা? এইখিনি আমি বাক্য ট্ৰেঞ্চলেট কৰোঁতে এইবিলাক হস্তু হৈ যাব পিছত, কথা নাই। এই বাক্যটো বেয়া, মই তোমাক ডাবল অবজেক্ট ক'লোঁ, ফেক্টিটিভ অবজেক্ট ক'লোঁ, হয়নে? ফেক্টিটিভ অবজেক্ট হ'ল মানে ইনডাইৰেক্ট অবজেক্ট আৰু ডাইৰেক্ট অবজেক্ট যদি একে জাতীয় হয়, তাক কি বুলি কয়, ফেক্টিটিভ। আৰু ইনডাইৰেক্ট অবজেক্টটো বেলেগ, ডাইৰেক্ট অবজেক্টটো বেলেগ, তেতিয়া ডাবল অবজেক্ট। মানে মই তাৰপিছত আহিলোঁ কগনেট অবজেক্ট কাৰ্ড, কগনেট অবজেক্ট। সাধাৰণতে কোনবিলাক চেণ্টেন্সৰ সচেঞ্চৰ যাৰ অবজেক্ট থাকে, অবজেক্ট থাকিব লাগিব। উইদাউট অবজেক্ট হয় হ'ব পাৰে নেকি? উইদাউট অবজেক্ট হয় হ'ব নোৱাৰে, কাৰণ অবজেক্টটো ছাবজেক্ট কৰিব লাগিব, হয়নে? যে যাৰ অবজেক্ট থাকে তেনেকুৱা বাক্যৰহে ভচেঞ্চ হ'ব, তাৰমানে অবজেক্ট থাকিব লাগিলে ভাৰটো তোমাৰ কি হ'ব, ট্ৰেঞ্জিটিভ ভাৰ হ'ব লাগিব। ট্ৰেঞ্জিটিভ ভাৰ মানে সকৰ্ম ক্ৰিয়া, যি ভাৰ্বৰ কৰ্ম আছে, তাৰমানে যি ভাৰ্বৰ অবজেক্ট আছে,
পরীক্ষা অবজেক্ট নোহাকে বাক্য নিদিয়েই তোমাক হয়নে সেই আমি জানিমে মানে কথাখি কয়ে আছো তোমার ট্রান্সলেশনের কারণে কত ভুল হব বেশি বয়স হলেও তো ট্রান্সলেশন আহিব পারে পারে নরে বেশি বয়স ট্রান্সলেশন আহিব পারে এতিয়া এই রান ভার্ব ট্রানজিটিভ ভার্ব নে ইনট্রানজিটিভ ভার্ব আমি চাই লম হি ইজ রানিং ইন দ্য ফিল্ড হয়নে ইয়াতে হি টু সাবজেক্ট ইজ রানিং ভার হয়নে ইন দ্য ফিল্ড টু অবজেক্ট নহয় এক্সটেনশন হে বাক্যটো হয়নে হি অবজেক্ট নহয় গতিকে এইটো কিন্তু অবজেক্ট নহয় গতিকে এই রান ভার্ব সদায় ইনফিনিটিভ ভার্ব ইয়াৰ লগত অবজেক্ট নাথাকে কিন্তু যদি কোনো ইনফিনিটিভ ভার্ব আমি তার নিচিনা একে জাতীয় শব্দ ব্যবহার করো তার লগত তেতিয়া ইনট্রানজিটিভ ভার্বটো ট্রানজিটিভলৈ পরিবর্তন করিব পাৰি এটা রান শব্দটোৰ আমি কি বুঝিছো রেস রান তো ভার্ব রেস তো নাউন একে জাতীয় শব্দ দেখিছো তেনেকুৱা শব্দবিলাকক কগনেট এটো কগনেট অবজেক্ট একে জাতীয় ভার্ব শব্দ লিখিছো অবজেক্ট লিখিছো তেতিয়া কগনেট অবজেক্ট বুলি কয় তেতিয়া যেহেতু অবজেক্ট আহিছে অহার কারণে ইনফিনিটিভ ভার্বকে আমি কি করব পারো ভয়েসেস করব পারো এটুকু জেনারেল ভয়েস এটা তুমি করব পারিবা একো ডাঙর কথা নয় কিন্তু করবাত তুমি রানটো ইনফিনিটিভ ভার্ব আকৌ ইনফিনিটিভ ভার্বকে অবজেক্ট না থাকে কেনেকে অবজেক্টটো আহিব সেইটোৱে হল নিয়ম হৈছে কত ভুল হয়েছে হব আমি ভজ করে চাও মো ভুল কেটা কয়ে আছো তোমার হয়েছে না আমার এতিয়াতে গ্রামার রুল মতে মানে যেখানে কথা হি গেভ দ্য বেগার জি ই বি জি জি এ আর এ ওয়ান রুপি নোট যেখানে মানে রুল কলো সেই রুলখিন মতে বাক্যটা শুদ্ধ হয়েছে না দুটা অবজেক্ট আছে এটা আছে দ্য বেগার আর এটা এ ওয়ান রুপি নোট গ্রামার রুল মতে মই কৈ আছো যে ইনডাইরেক্ট অবজেক্ট আগত থাকিব লাগে ডাইরেক্ট অবজেক্ট পিছত থাকিব লাগে তুমি ভয়সলৈ নাহিবা আমি বাক্যটা লিখিছোঁ এই ভিখাৰীজনক এখন এটকীয়া নোট দিছে নোট ট্ৰেঞ্চলেশ্যন কৰিব দিছে গতিকে আমাৰ ভিখাৰী আৰু এখন এটকীয়া নোট দুটা অবজেক্ট আছে হয়নে সেই অবজেক্ট দুটাৰ ৰুল মতে কি কৈ আছোঁ যে ইনডাইৰেক্ট অবজেক্ট আগত আহিব লাগে ডাইৰেক্ট অবজেক্ট পিছত আহিব লাগে এটা ইনডাইৰেক্ট অবজেক্ট আগত লিখিছোঁ বেগাৰটো পাৰ্চন পাৰ্চনটো ইনডাইৰেক্ট অবজেক্ট সি আগত আছে শুদ্ধ বাক্য সে মই কি কৰিলোঁ ডাইৰেক্ট অবজেক্টটো আগলৈ নিম ইনডাইৰেক্ট অবজেক্টটো পিছলৈ নিম কি কি হ'ব বেগাৰ ক্লিয়াৰ বুজি পাইছে তেতিয়া লিখিব লাগিব এতিয়া মই ধৰা আমি এইটো ভয়টো কোৱাচোন বাৰু মই নকওঁ The beggar was given a one rupee note by him. ঠিক আছে দ্য বেগার ওয়াজ গিভেন এ ওয়ান রুপি নোট বাই হিম তারপর আরো এটা করব পারো দুটো অবজেক্ট আছে তো দেখো এ ওয়ান রুপি নোট ওয়াজ তোমালোকে কোৱাটোহে লিখিম মই
and 1 rupee note was given. Given what is given? Given. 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 By him. By him. আমি এটা লিখছো দা বেগারডি লিখিলো আর এইবার কি হলো দুটা অবজেক্ট থাকলে যে কোনো একটা অবজেক্ট সাবজেক্ট করব পারো মানে এবার আমি এম ওয়ান রুপি নোট তো লিখি তো এম ওয়ান রুপি নোট ওয়াজ গিভেন দা বেগার বাই হিম বাই কত বুঝছে কত ভুল হয় পুরো পুরা স্যার সকলে এনেকে লিখে দিয়েছে কিন্তু তোমার বহুত চাই লোক এনে স্ট্যান্ড করে নাকি এটা এতিয়া এম ওয়ান রুপি নোট নোট ওয়াজ গিভেন টু দা বেগার বাই হিম তাকে কোনটো লাগিব বুলি তুমি গম নোপোৱা বুঝি পাইছানে গতিকে আমি কৌশলটো কি কৰিব পাৰোঁ ভাৰ্বৰ পিছৰ অবজেক্ট যিটো তুমি যে অলপ আগতে কথাখিনি কৈছিলা চোৱা ডবল অবজেক্টৰ ক্ষেত্ৰতো গণ্ডগোল লাগিছে আমাৰ ফেক্টিটিভতো লাগিবই কথাই নাই কিন্তু ডবল অবজেক্টৰ ক্ষেত্ৰতো তোমাৰ গণ্ডগোল লাগিব টুটো নিলিখিবা এইটো গতিকে কৌশলটো আমি টেকনিকটো কি ঘটন যিটো ইনডাইৰেক্ট অবজেক্টটাক আগত যে আমি ভ্ৰষ্ট কৰিম তো ভুল লগা সম্ভৱতো তো নাথাকে তো টুটোৰ কাৰণে হাফমাৰটো কাটি দিব নহয় লগে লগে কোৱা নাই শিকোৱা নাই সেইকাৰণে নম্বৰ কমে আমাৰ আমি ঘৰত হিচাপ কৰোঁ যায় 85-90 পাম যায় যায় 78 হৈ আছে 77 হৈ আছে কিয় কাটা গৈছে শিক্ষকো পগলা নহয় এনে কাটা এনে নাকাটিব ষ্টুডেণ্ট কমিলে আমাৰ কি হয় টিচাৰবিলাক অকণমান দিগদাৰী লাগে আমাৰ পঢ়াবৰ কাৰণে যিটো মানে ইণ্টাৰেষ্ট থাকে মই এটা তিনিটা চলি পঢ়াইছোঁ ক্লাছ এইটৰে তোমালোকৰ কথা বহুতে ভাল বুলি কৈছোঁ সেইকাৰণে মোক তাৰ পৰা মাতি আনিছে টিচাৰকেইজনে এটাতো দেউতাক ছাবজেক্ট টিচাৰ তাৰ পৰা একে ৰিকুৱেষ্ট কৰি কৰি মাতি আনিছে এই তাৰমানে কি তেওঁলোকৰ কথাটো হ'ল তেওঁলোকে মানে ষ্টুডেণ্টে কি কৰিব লাগে এবভ 90 পাব লাগে ষ্টুডেণ্টজন ষ্টুডেণ্টৰ সেইকেইজন টিউশ্যন আছে স্কুলত এই সৰু ভুলবিলাকৰ কাৰণে নম্বৰটো কমি গ'লে কিয় সাংঘাতিক লছ নাখাওঁনে টু শব্দৰ কাৰণে যদি মই এক মাৰ্ক কাটা কাটা যায় তো বহুত লছ খাওঁ তোমাৰ কুৱেশ্যন এনচাৰ লিখোঁতে আৰু ভুল হৈছে স্বাভাৱিক কথা ভুল হ'ব পাৰে তো মুখস্থ কৰিয়ে নিদিছা ইনকা কৰ ঠিক কৰি পাব প্ৰেজেণ্ট কৰিব পাৰিবা ক্লিন দা রুম এটু ইম্পারেটিভ সেন্টেন্স ইম্পারেটিভ হয় না ইম্পারেটিভ সেন্টেন্সর রুমটু কয়ে আছে গ্রামারে কয়ে আছে সারে কয়ে আছে ম্যাডামে কয়ে আছে যে ইম্পারেটিভ সেন্টেন্সর আমি লেটারে আরম্ভণি করব লাগে আর বি ভার্বর বি তো দিব লাগে এটু রুলা বি ভার্বর বি ঠিক আছে এটু শুদ্ধ বাক্য তরণ করা এইখিনিয়ে শিকা তোমালোকে কৰি দিব তোমাৰ কৰি কৈ দিব দিলে কৰি দিব পাৰিব কিন্তু সেইখিনি এনে নাযায় ছাৰক এনেকুৱা বাক্য আহিছে ন ভাবিছোঁ সেইকাৰণে কৈছোঁ ষ্টুডেণ্টখিনি আহিব লাগে ইমান ওপৰ লেভেলত পঢ়াই আছোঁ য'ত নেকি ভৱিষ্যতে তোমালোকৰ বহুতে লাভ হৈ থাকে তোমালোকে পইচা দিব লগা হোৱা নাই এনেই পঢ়াইছোঁ হয়নে আকৌ এই হাজৰিকাৰ পৰা শিক্ষক আহি পঢ়াব
তাতে সুযোগটো ল'ব পৰা নাই, কি কৰিব লাগে? থাৰ্ড ডিভিজন, ছেকেণ্ড ডিভিজন 80% পাই কোনোমতে পাছ কৰি গ'লোঁ। তাৰপিছত কি হ'ল, ক'ৰবাত বিনিয়ন্তত ল'লোঁ, ৰঞ্জিত শৰ্মাত ল'লোঁ, তাতে যায় ছায়েন্সত যায় 80% পালোঁ। 80% কি তুমি মুখস্থ কৰি লিখিলে 80% পাবা, একোতো ডাঙৰ কথা নহয়। তাৰপিছত তুমি এণ্ট্ৰেঞ্চ দিলা, 10-12 দিলা, সেই এণ্ট্ৰেঞ্চত তুমি হেৰিতে আহিব কাৰণে এইবিলাক হৈ যায়। সেইটো পাৰিবা, পঢ়াইছে নাই ফাৰ্ষ্ট পঢ়াইছে বুলি কৈছে নহয়, এনেকুৱা বাক্য পঢ়াইছে নাই, গো দিয়াৰ কাম হিয়াৰ কোনে পাৰিব? লেট দিয়া মই সেইখিনি ওলাবৰ কাৰণে মই সুধি আছোঁ, তাৰমানে পাৰা না নোৱাৰা, মইতো কৰি দিব পাৰোঁ না নোৱাৰা, মই কৈছোঁ মোক পঢ়াৰ অলপ মেথডটো বেলেগ ধৰণৰ, তোমাৰ নিজৰ ব্ৰেইনটো ইউজ কৰাচোন, প্ৰথমতে তুমি ভুলকৈ কোৱা, সেই ভুলটো কি হৈছে আমি চাব লাগিব, সেই ভুলটো আকৌ বেলেগতো হ'বগৈ নহয়, তোমাৰ বেলেগ বেগত হৈ যাব। ঠিক আছে, আমি কি লিখিলোঁ, এই ভাষ্য মানে ক্লিন দা ৰুমৰ ভাষ্য কৰিছোঁ, কৰিছোঁনে? এই ডিয়াৰ শব্দটোৱে ইয়াত লেতেৰা বাৰু ইম্পাৰ্টেশ্যন এটা চাৰ্ভ হ'ব, ডিয়াৰটো চাৰ্জেকলৈ আহিছে, ইয়াত এইটো ডিয়াৰটো অবজেক্ট হৈ আছে, তোমাৰ মতে অবজেক্ট হৈ আছে, আগৰ বাক্যটোৰ মতে এইটো ভাৰ্ব, এইটো অবজেক্ট, হয়নে? গতিকে এই ডিয়াৰ অবজেক্টটো আমি কি কৰিলোঁ, ছাবজেক্ট কৰিলোঁ, হয়নে? যে ডিয়াৰ শব্দটো কেতিয়া ছাবজেক্ট হৈ পাৰে, পঢ়িছোঁ আমি ক'ৰবাত পঢ়িছা তোমালোকে, মই পঢ়াইছোঁ নহয়, ডিয়াৰটো কেতিয়া ছাবজেক্ট হ'ব? ঠিক আছে, মোক কোঠাটোত 4খন চকী আছে কৈছোঁ যেন লাগিছে মোৰ, য'ত ডিষ্ট্ৰিক্ট ছাবজেক্ট নাথাকে তেতিয়া আমি ইণ্ট্ৰডাক্টৰী ডিয়াৰ বা ইটেৰে আৰম্ভণি কৰোঁ, কৈছোঁ পঢ়াইছোঁ। এতিয়া ডিয়াৰটো ছাবজেক্ট হয় না নহয় বাৰু, তেতিয়া ছাবজেক্ট নাথাকিলে ডিয়াৰে আৰম্ভণিয়ে কৰিছোঁ, ইণ্ট্ৰডিউচ কৰিছোঁ, ইণ্ট্ৰডাক্টৰী ডিয়াৰ আৰু ইটৰ অৰ্থ হ'ল ইণ্ট্ৰডিউচ কৰা, আৰম্ভণি কৰা, ডিয়াৰেৰে বাক্যটোক আমি আৰম্ভণিহে কৰিছোঁ, ইট ইজ নট এ ছাবজেক্ট, হয়নে? ই ছাবজেক্ট নহয়, গতিকে সি মাত্ৰ কি, ডিয়াৰেৰে বাক্যটো আমি আৰম্ভণি কৰিছোঁ। যেতিয়া আমি ডিয়াৰে আচলতে ফ'ৰ চেয়াৰ্ছ আৰ ইন দ্য ৰুম, বাক্যটো হ'ব লাগে ফ'ৰ চেয়াৰ্ছ আৰ ইন দ্য ৰুম, কিন্তু ফ'ৰ চেয়াৰ্ছটো যিহেতু বাক্যটো আগলৈ নিলে বাক্যটো ডিষ্টিংক্ট বা শুৱলা নহয়, নোহোৱাৰ কাৰণে ডিয়াৰে বাক্যটোক আমি আৰম্ভণি কৰিছোঁ, ইট ইজ এ ইণ্ট্ৰডিউচিং ৱৰ্ড, তাক আমি ইণ্ট্ৰডিউচ কৰিছোঁ, গতিকে ডিয়াৰটো ছাবজেক্ট নহয়। আৰু ডিয়াৰটো যদি ইণ্ট্ৰডিউচ কৰোঁ, ইণ্ট্ৰডিউচিং ৱৰ্ড হয়, তেতিয়া তাৰপিছত সদায় বি ভাৰ্ব আহিব লাগিব, এম ইজ এমটোতো নাহে, ইজ আৰ ৱাজ বিটো আহিব লাগিব, ডিয়াৰ ইজ, ডিয়াৰ আৰ, ডিয়াৰ ৱাজ, ডিয়াৰ ৱেৰ, এনেকুৱা হ'ব লাগিছিল। তাৰপিছত কি হ'ব লাগিব, অবজেক্টটো আহিব লাগিব, ডিয়াৰ ইজ, ডিয়াৰ আৰ, ফ'ৰ চেয়াৰ্ছ, অবজেক্ট এটা আহিব লাগিব, ক'ত আহিব, তাৰমানে কিবা কিবা ভুল হৈছে, আমি আগত যিকেইটা ৰুল পঢ়িছোঁ, ধৰা ইণ্ট্ৰডাক্টৰী ডিয়াৰ বা কিবা ভাৰ্ব চাৰ্ভ পঢ়া মতে বাক্যটো ভুল হৈছে, এইটো কথাটো ভুলটো তুমি জানিব লাগিব, নহ'লে তাৰমানে ইংৰাজী কোনো কাৰণতে নহয়, তাৰমানে এই বাক্যটো ভুল লিখিছোঁ আমি কিবা, কাৰণ আকৌ ইয়াতে ডিয়াৰ ইজ বুলি লিখিলে এটা আকৌ অবজেক্ট এটা আহিব লাগিছে, সেইটোও নাই, হয়নে? আকৌ ইজটো লিখিব নোৱাৰোঁ, ইম্পাৰেটিভ চেণ্টেন্স বি ভাৰ্বৰ বিটোৱে লিখিব লাগিব, এতিয়া ডিয়াৰ আৰ চ' মেনি মিষ্টেক্স, ঢেৰ ভুল হৈ আছে,
ক্রিয়াটো অবজেক্ট নহয়, এডভার্ব বুলি কয়। এডভার্ব অবজেক্ট হয় না নহয় আমি আৰু এবাৰ চাই লওঁ। মই এটা মই জানো কাৰণে মাষ্টৰ কাৰণে দিয়াটো অবজেক্ট বুলি কি এডভার্ব বুলি কৈছোঁ আৰু। তুমিতো মাষ্টৰ নহয়, ষ্টুডেণ্ট হে, গতিকে তুমি এইটো অবজেক্ট বুলিয়েতো ভাবিবা। ভাৰ্বৰ পিছত অবজেক্ট হয় না নহয় চাওঁ, যে অবজেক্ট কাক কয় এবাৰ চাই। অবজেক্ট হ'ল ভার্বে যাৰ ওপৰত কামটো কৰে। ভার্বে যাৰ আইট ৰাইজ মই ভাত খাওঁ, খোৱা কামটো কাৰ ওপৰত কৰা হৈছে, ভাতৰ ওপৰত। সেইকাৰণে ই ভার্বৰ অবজেক্ট হ'ল ৰাইজ। কিন্তু গৈ দিয়াৰ, তালৈ যোৱা, এই যোৱা কামটো তালৈ শব্দটোৰ ওপৰত কৰা হৈছে নেকি? তাত যোৱা বা তালৈ যোৱা বুলি কওঁতে এই যোৱা ভাৱটো, এই তালৈ শব্দটোৰ ওপৰত যোৱা ভাৱটোৰ কৰ্মটো কৰিছে নেকি? নাই কৰা। তালৈ যোৱা বুলি কওঁতে ক'ৰবালৈ যোৱা কথাটোহে কৈছে, কিন্তু যোৱা ভাৱটো সেইটোৰ ওপৰত, তালৈ শব্দটোৰ ওপৰত কামটো কৰা নাই নহয় নহয় জানো? গতিকে দিয়াৰ শব্দটো অবজেক্ট হ'ব নোৱাৰে, ই এডভার্বে বুলি কয়। গতিকে য'ত ডিষ্ট্ৰিক্ট অবজেক্ট নাথাকে তেতিয়া গৌটো ইণ্টাৰজেক্টিভ ভার্ব, গৌটো ইণ্টাৰজেক্টিভ ভার্ব কাৰণে তাৰ লগত অবজেক্ট নাথাকে। কিয় ইণ্টাৰজেক্টিভ ভার্ব? হি অলৱেজ গোজ টু স্কুল, এটা গো টু ট্ৰেঞ্জেটিভ ভার্ব হৈছে নেকি? এটা অবজেক্ট নাই। দেখোন তুই স্কুল স্কুললৈ বুলি কওঁতে যোৱা ভাৱটো স্কুললৈ ওপৰত কামটো কৰা নাই, যোৱা ভাৱটো, গতিকে এইটো ইণ্টাৰজেক্টিভ ভার্ব গোটো। গতিকে ইণ্টাৰজেক্টিভ ভার্ব কাৰণে ইয়াৰ লগত অবজেক্টটো অহা নাই, অবজেক্ট নাথাকিবই গো ভাৱটো। কাম, গো, ৰাণ, এইবিলাক ইণ্টাৰজেক্টিভ ভার্ব। তেতিয়া আমি কি কৰিম? এতিয়া অবজেক্ট নাথাকিলে লেটাৰ আৰম্ভণি কৰিব নোৱাৰা, আকৌ অবজেক্ট নাথাকিলে এটা কাগজলৈ ছাবজেক্ট দিবৰ কাৰণে নাইয়ে নহয় আমাৰ, তেতিয়া এই হেৰিটো কৰিবা। তেতিয়া আচলতে ইউ শব্দটো আগতে আছিল, ইউ গো দিয়াৰ এছাৰ্টিভ চেণ্টেঞ্চ আগতে পঢ়িছোঁ, কিন্তু চেণ্টেঞ্চত আৰম্ভত্যা তোমালোকে আছে নাই ক'ব নোৱাৰোঁ। চেণ্টেঞ্চকে আৰম্ভত্যা পঢ়োঁতে মই এছাৰ্টিভ আৰু তোমাৰ ইম্পাৰেটিভৰ ডিফাৰেঞ্চটো মই কৈছিলোঁ। যদি মই ইউ শব্দটো লিখি দিওঁ, ইউটো ছাবজেক্ট, গৌটো ভার্ব, এইটো এডভার্ব। ছাবজেক্ট আগত আছে, ভার্ব পিছত আছে, এছাৰ্টিভ চেণ্টেঞ্চ। আৰু এছাৰ্টিভ চেণ্টেঞ্চত ইউ শব্দটো যদি তুমি অমিট কৰি দিয়া, নাইকিয়া কৰি দিয়া, তেতিয়া ইম্পাৰেটিভ চেণ্টেঞ্চ হৈ যায়। ইম্পাৰেটিভ চেণ্টেঞ্চত ইউ শব্দটো আগত থাকি যায়, মাত্ৰ সেইটো লিখা নাযায়, হয়নে? সেইটো ইম্পাৰেটিভ চেণ্টেঞ্চ। এতিয়া এইখিনিক তুমি সদায় এনেকৈ লিখি, ইউ আমি ভয়েস কৰিছোঁ চোৱা, ইউ আৰ টোল বেছি ভয়েস হৈছে নাই? হৈছে, বেছিভাগ লিখিছোঁ বি ভাৱ আৰু মূল ভাৱটো ভি থ্ৰীত লিখিছোঁ। ইউ আৰ আৰ্কছড,
পেসিভ হয়েছে, ইউ আর অর্ডার্ড পেসিভ হয়েছে, ইউ আর অ্যাডভাইসড পেসিভ হয়েছে, এইখানে পেসিভ হয়েছে করব। এতিয়া আমি তোর লিখিম, আর্টস লিখিম, অর্ডার লিখিম, অ্যাডভাইস লিখিম, কোনটো লিখিম সেইটো তুমি নিজাকে বুঝি পাব লাগিব বাক্যটোয় কি কৈছে। ধরা যদি অ্যাডভাইস হয়, ধরা ইউ আর অ্যাডভাইসড, অ্যাডভাইস কোনে দিব? টিচারে স্টুডেন্টক, পেরেন্টসে নিজের চাম্বা ডক্টরক, মানে লড়া ছালী তেনবিলাকে ডাঙরে করু, সেইবিল হলে কি আমি ধর অর্ডার কোনে দিব? মালিকে চাকরক, কেপ্টেনে সৈন্যক, যাক অর্ডার দিব পারে নয়নে, সেইবিলক অর্ডার হব। আর ইন জেনেরেল আমি ইজনে সিজনক কোয়া বুঝালে টোল বা এটা গো দিয়ার বলে কোতে এটা অ্যাডভাইস দিয়া নাই, কারো যাওয়া বলে কোতে অর্ডার হওয়া নাই, গতি আমি কি লিখব পড়ো? ইউ আর টোল, ইউ আর আস্কড, হয়নে? সেইখানে লিখি এই বাক্যটার আগত তুমি লিখবে, কারণ গোটো যেহেতু ইন্টারেস্টেটিভ ভার্ব, মানে টু লিখব, ইউ আর টোল টু গো দিয়ার, ইউ আর আস্কড টু গো দিয়ার, তাহলে তোমাক তালৈ যাবলৈ কোৱা হৈছে। আর বহুত বেশি পরীক্ষার কারণে তোমার চিন্তা করে না থাকি, হয়নে? মানে যে লিখি দিছো তেনেকে লিখবা, মাত্র খালি অ্যাডভাইস নে অর্ডার নে কি লিখা সেটা চাই। ঠিক আছে, সর সর ভুলকিটা বুঝি পাইছা? এটা ঠিক আছে, আমি এটা কেটামান করে চাম। মানে যেখানে তোমাকে স্যার সকলে পড়াইছে সেখানে অলরেডি কোয়া নাই, হয়নে? আর যেখানে পড়া নাই সেখানে কলো লিখা the people speak English all over the world. People speak English all over the world. We said we have completed, we have completed the arrangements, we have completed the arrangements, A-R-R-A-N-G-E-M-E-N-T-S, arrangements for the fair. You should not reach R-A-I-S, you should not reach this question now. একটু নয়ালে মো কোনো এদিন লিখি লওয়া দে সে দ্যাট দে সে দ্যাট হি ইজ এ সেন্ট এস এ আই এন টি ডিড দ্য হাঙ্কার এ আর আর ই এন টি ই এন এন টি উপর আসলে কোনো বেশি উপর হ্যাঁ হু ক্যান ডু দিস হু হু ডাব্লিউএইচ হু ক্যান ডু দিস মাইট আই আই ইউজ ইউর ফোন
might I use your phone? His conduct surprised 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 us. Is it? Why did your father? Why did your father refuse IFSC such an honorable job? HONORABLE honorable job. Please enter by this door. Carelessness causes accidents. তুমি দুডাজ ডিড দিয়াৰ লগে এইটো ভি ওৱানত আহিব লাগে, সদায় মনত ৰাখিব। দুডাজ ডিড যদি আৰম্ভণি কৰ, এইটো সদায় ভি ওৱান এতিয়া এতিয়া আৰু আৰু এটা কৈছো যে ডিড দিলে তোমাৰ সেইটোত পাৰ্চেণ্টেজ আছে, দুডাজ দিলে প্ৰেজেণ্ট সেইটোৱে গম পাবা, কিন্তু দুডাজ ডিড দিলে সেইটো এইটো ভি ওৱান, সেইটো ভুল নকৰিবা আৰু। একেলগে বজাৰ মানে বজাৰৰ কাৰণে প্ৰস্তুতি একেলগে সেইটো আনো। এতিয়া যদি দা এৰেঞ্জমেণ্টছটো আনো তেতিয়া বাক্যটা সেইখিনি কথা গম পাব লাগিব। দা এৰেঞ্জমেণ্টছ বুলি যদি সেইটো অকল ছাবজেক্ট কৰে তেতিয়া ফৰ এফেয়াৰটো পিছলৈ গুচি যাব নহয়, সেইটো বজাৰৰ প্ৰস্তুতি একেলগে হয় নাম সেইখিনি একেলগে হ'ব লাগিব। এৰেঞ্জমেণ্টছ ফৰ বজাৰৰ প্ৰস্তুতি সেইটো অবজেক্ট একেলগে কোনখিনি অবজেক্ট বুজি পাব লাগিব। বাকী সব সহজ, কিন্তু আমাৰ বন্ধুটো মই দা এৰেঞ্জমেণ্টছটো আগত আনিলোঁ, তাৰ ফৰ এফেয়াৰটো অকলে গুচি যাব পিছফালে তেতিয়া নিমিলিব। আৰু এটা ঘৰ আহিব লাগে, ওপৰত কিমান কৈছে তলত কিমান আহিব লাগে মানে
পরীক্ষা তুমি ইমান সময় চাই থাকব নোৱাৰিব, এনেই অলপ নার্ভাছ ফিল কৰিব, ভয় লাগিব, কপি হবনে নহয়, সময় বুজোৱা শব্দ, যদি যিকোনো শব্দ হওক সময় বুজোৱা মানে ইয়েস্টারডে, টুমরো, নাউন, হয়নে? সেইবিলাক এডভার্ব, এডভার্ববিলাক সদায় পিছত থাকিব, সেইটো মনে রাখবে। নাও শব্দ এটা আছে নয় একেবারে শেষলৈ যা, ইয়াতো পিছতে নাওকে একে শেষতে কোনো দিশা আছে পিছলৈ আমি আমুক গৈ আছো পৰি আছে এন্টার মানে ইয়ার কি ইয়ার এন্টার কি ইয়ার কি ইয়ার বাকি লিখা হয় আমরা হুক কেন তুমি অবজেক্টটো সাবজেক্ট কৰিব হ'ল, তাৰপিছত ভাৰ্ব লিখিম, এই চুকুচ ভাৰ্বটো দুটা অগজিলাৰী ভাৰ্ব লিখা থাকিব, সেইটো লিখাই ল'ব। কিন্তু এম ইজাৰ থাকিলে তেতিয়া তেনে ক'ব পাৰে, এমৰ ঠাইত ইউজ হ'ব পাৰে, হয়নে? তিনিটা আছে, কিন্তু চুকু এটাই আছে, কিন্তু চুদে নটো নিগেটিভ হয় হ'ল। তাৰপিছত এই ভাৰ্বটো ভি থ্ৰী লৈ যাব, ভুল ভাৰ্বটো তাৰ আগত আমি এটা বি ভাৰ্ব দিব লাগিব। মডেল অগজিলাৰীবিলাক থাকিলে চুটো মডেল অগজিলাৰী, আগতে শিকাইছোঁ মই, মডেল অগজিলাৰীৰ লগত বি ভাৰ্বৰ অকল কি দিয়া যায়, বি হ'ল। তাৰপিছত মূল ভাৰ্বটো ভি থ্ৰী গ'লে ৰিজ হ'লে, তাৰপিছত বাই ইউ, তাৰপিছত নাওটো শেষত লিখিলে এডভাৰ্ব কথা নাই কৈছোঁ, তেনেকৈ এখনকে কৰি যাবা তোমাৰ, একেলগে ভাবি ক'ব নাচাবা, এখনকে তুমি কৰি দিয়া কি ভুল নাচ, সেইটো নোৱাৰ, সেইটো ওলাব কিন্তু কেনেকুৱা এইটো দিশ থকা মানে পাঁচ টেঞ্চত আছে, সেইটো বুজি পাইছেনে? দিশটো উঠাই দিলে এইটো কোন টেঞ্চত হ'ব, পাঁচ টেঞ্চত, হয়নে? এইটো আগত নিব নোৱাৰাৰ কাৰণে আমি দিশ নিছোঁ, সেইটো বুজি পাইছে? আৰু তাৰপিছত কি আছে, দিশ হাণ্টাৰ কি এটা ইয়াত অবজেক্ট, ঠিক আছে, আমি অবজেক্টটো ছাবজেক্ট কৰোঁ, কিন্তু সৰু মই সৰু ফলা লিখিছোঁ, অলপ খালী জেগা এটা এৰিছোঁ, এইকাৰণে খালী জেগা এটা এৰিছোঁ যিহেতু বাক্যটো ইণ্টাৰোগেটিভ কৰিব লাগে, ইণ্টাৰোগেটিভ কৰি ভাৰ্ব এটা আগত আহিব লাগে, ঠিক আছে। এতিয়া এই দি কিন্তু পাঁচ টেঞ্চত আছে, পাঁচ টেঞ্চত থাকিলে আমি এটা পাঁচ টেঞ্চৰ দি ভাৰ্ব দিম, কি দিম, পাঁচ টেঞ্চৰ দি ভাৰ্ব ৱাজ ৱেৰ, হয়নে? এটা এগাৰ লগত কি হ'ব লাগে, ৱাজ, ৱাজটো ইয়াত নিলিখি মই ইয়াত লিখিলোঁ ইণ্টাৰোগেটিভ হোৱাৰ কাৰণে, এতে আছে বুলি ধৰি লৈছোঁ, কিন্তু মই খালী জেগাই আছোঁ ইণ্টাৰোগেটিভ হ'বৰ কাৰণে, ৱাজ এ টাইগাৰ হ'লে তাৰমানে এ টাইগাৰ ৱাজ, ঠিক আছে। তাৰপিছত মূল ভাৰ্বটো ভি থ্ৰীত যাব, কিন ঠিক আছে, তাৰপিছত বাই ই
গণ্ডগোল অলপ তোমার দুটামান গণ্ডগোল আছে, সেইখানে মানে বেলেগ একটা আকৌ ফর্মুলা শিকাই দিম, সেইটো কৰিব ফর্মুলা রাখি মেল পাস্টেজ মাইক সেইটো সলনি নহয়, সেইটো মডেল অফ জুলাৰী, মডেল অফ জুলাৰী যেনেকৈ থাকে তেনেকৈ থাকিব, মডেল অফ জুলাৰী মূল ভাৰটো ইউজ মই এটা বস্তু গণ্ডগোল লাগি আছে যা লাগিছে এইও লাগিছে আই মাইট ইউজ ইয়োৰ বুঝছে না, মাইকটো আমি ইন্টারোগেটিভ করার কারণে মাইকটো কোনে কোনে আইছো এলোমলা স্পিডর হওয়ার কারণে আগতে আমি ইন্টারোগেটিভ করছো নয় জানো, গোটে বাক্যটো ইন্টারোগেটিভ হয়ে থাকবেই লাগবে, এই বাক্যটো যদি মই ভয়েস চেঞ্জ করো সাবজেক্ট ভার্ব অবজেক্ট নয় না, এটা কি হব ইউজ নাকি ইয়োর ফোন ওয়াজ ওয়াজ কি আহিব যদি তেরোটা মডেল অফ জুয়েলারির কথা কইছো মনত আছে, প্রাইমারি অফ জুয়েলারি আর মডেল অফ জুয়েলারি, সেই কারণে মানে বারে বারে কইছো ক্ষতি করলে তোমার লোকসান হোক, মডেল অফ জুয়েলারি এটা নপঢ়াও আগতে পড়াইছো, যদি মডেল অফ জুয়েলারি থাকে তেরোটা মডেল অফ জুয়েলারি, মডেল অফ জুয়েলারি ঠিক তেনেকেই বহিব তার বি ভার বহিব, এতিয়া আমি এইটো যদি ভয়েস কৰো ইয়োর ফোন মাই বি ইউজ বাই মি হল এইটো যেটো বাক্যটো ইন্টারোগেটিভ আছে, ইন্টারোগেটিভ থাকলে আমি মাইকটো রখা আগলে আনিব পারি, বাক্যটো ইন্টারোগেটিভ আছে যেটা মাই ইয়োর ফোন বুঝি পাইছে, কমন মিষ্টেক বিলাক হৈ আছে, গতিকে এ লিখা বৰ্তমান আমি কিবা সেইখিনি হলে বাকী আহিব ৰখা হোৱা নাই সাবজেক্ট কি আছে ম্যারেজ ম্যাথস তিন মানে বললাম ইমান চিন্তা কৰো অসময় নাথাকিব নে, এতিয়াও যদি তুমি কৰি কৰি অভ্যস্ত নোহোৱা পৰীক্ষাত ভুল হ'ব, যিমান পাৰা কৰি ৰাখা তাতে তোমাৰ মানে মুখস্থ নিচিনা হ'লে কৰোঁতে কৰোঁতে ৱৰ্ক কৰো
সেই বাক্য আমার উপলব্ধ নাই, মোক ভয়েস করব দিয়া নাই, ইংরাজির বাক্য কাজ করব, হ্যাঁ ভয়েসটো বাদ দিয়েছ এনেকা কথা মনত কোনোদিন নাভাবি বা তুমি ভয়েস করছো নেশন করছো বলে ভাবি নলবা যে আমার শুদ্ধকে বাক্য এখানে কি প্রথম কথা হল সেইটো শুদ্ধ হবলে ঠিক আছে আমার এইখিনি নাই এটা শিক্ষকে কি করব তোমার প্রশ্নটো তুমি লিখি ভালো প্রশ্নটো নাচাব ন তোমার বাক্যটা শুদ্ধ হয়েছে না চাব চাই উঠিহে চিন্তা করবে তো ভয়েসত আছে নাকি আছে এটা চ আমি দীপ দিয়ার লগে নাম্বার ওয়ান কথা দু ডাস দীপ দিয়ার লগে লগে মূল ভাবটা ভিওয়ানলে আগ্রহ এক নম্বর ভুল দুই নম্বর ভুল তোমার ডিটু আছে ওয়াটো আছে গতি ডিপটু কিয় নিলো ওয়াটোতে প্রথমে আগলে আনব পারি হয়নে গতি ডিপটু কিয় আনিব ওয়াটো আনিব পারি আকৌ যদি মই ডিপটুয়ে আনিছোঁ ধৰা তেতিয়া এইটো ভিওয়ানলে আহিব দিছোঁ তা বহুত ভুল হৈছে আমাৰ কৰবাত কৰবাত এই কথাখিনি মাত্র জ্ঞান রাখি পেলে করব এনেকে বৈঠক বৈ থাকি সাবধান আমি বারে বারে এই কথা কৈছো তোমাক তোমালোক সার সকলে ইমানখিনি কৈ থাকিব নয় যে যেহেতু ত্রিশ চল্লিশ ত্রিশ পঞ্চাশ চল্লিশ মানে আর ক্লাসত কি হয় ক্লাস হয় একেবারে বেয়া চলবে ভালো আছে সেটা মনে করো মানে কিন্তু তাকেও একটা ভুল করেছি ইডিটো লাগে নালাগে ইডিটো লাগে লাগে নালাগে কিয় নালাগে অকল প্ৰেজেণ্ট টেন্সৰ ভাৰ্বৰ আগতে কু হ'ব পাৰে বেলেগৰ আগত কাৰো আগত নোৱাৰে অকল প্ৰেজেণ্ট টেন্সৰ ভাৰ ফাৰ্ষ্ট টেন্স ফাৰ্ষ্ট পাৰ্টিচিপল এইবিলাকৰ আগত কু হ'ব মানে যিটো এই মূল মূল ভাৰটো এই এনকাৰ ভবাই নোৱাৰিলে তুমি এটা লিখোঁতে ভুল কৰিছো কিয় বুলিছে সেইটো চাওঁ হয়নে চোৱা ইয়াত আমাৰ ত্ৰিশটো ক'ব কাৰণ নাই এনকাৰ বাইবিছ গ'ল এই দুৱাৰে সোমোৱা আৰু মই অলপ ভদ্ৰভাৱে ক'বৰ কাৰণে কৈছোঁ প্লিজ এনকাৰ বাইবিছ তাই প্লিজটো বাদ দিয়া প্লিজটো বাদ দি মই এইখিনিৰ পৰা লিখিছোঁ হয়নে এইখিনিৰ পৰা লিখাৰ লগে লগে এইটো ইম্পাৰ্টেশ্যন টাইপ বুঝি পাইছ ইম্পর্টেন্ট সেন্টেন্স তো ভিউ আনার আরম্ভ হবো না সেইটো হবই আকো এইটো নাচালেও মই এইটো বাক্য ধরা তোমার এই ট্রান্সলেশন আহিলা এই রুমৰ এই এইখন রুমরে তোমার সোমাবলে কোৱা হৈছে অনুরোধ করা হৈছে ট্রান্সলেশন করব দিব এটাতো এনেই কথা মার কাটি মার কাটি মরে বহু ডর ভুল হয়েছে কিছু যে রুলটো না জানে ক্লিয়ার হওয়া তাই মো কথা কব হয়েছে বি বুঝে না পালে মোক খুঁজে ডান বাই হোম যদি পিছত না থাকে আমি আগলে মই যেনেকে তোমালোকক ভুল কেইটা দেখুৱাইছো ছাৰসকলে ৰুল কেইটা দেখুৱাই দি আছে ইণ্টাৰভিউটিভত তেনেকৈ বাক্যটো ভুল হয় দেখুৱাই দেখুৱাইছে কেনেকৈ ভুল হ'ল তোমাৰ বাই হোম তাৰমানে এইটো পিছত নাথাকে এইখিনি ডান্স এইটো ভুল হৈছে এতিয়া ইণ্টাৰভিউত মোৰ উৎসম হৈছে নি এইটো এই বাক্যটো ইণ্টাৰভিউ যদি মই ফলো কৰিছে না বুলি অকণমান এই বাক্যটো আমি বাইহুটো পিছত নাথাকে আগলৈ আনিম এই বাক্যটো এই বস্তুখিনি আমি ইয়ালৈ আনিম হয়নে যি ইণ্টাৰভিউ যদি কৰিলোঁ কাৰণ ই পিছত নাথাকে পিছত নাথাকে কাৰণে ইয়াত ইয়াত আগলৈ আনিম এতিয়া ইণ্টাৰভিউ যদি মই গুৰুত্ব ফলো হৈছে নাই বাৰু হৈছে এই বাক্যটো শুদ্ধ বাক্য নে শুদ্ধ বাক্য মই এই বাক্যটো তোমাৰ কাৰেকশ্যন কৰিব চেণ্টেন্স সেটা স্পাইক হয়ে গেল ঠিক আছে
সেইকাৰণে ভয়েচ বুলি কোনো কথা নাই, মই এইটো আগত আহিলোঁ, এইটো ছাবজেক্ট হয় না, এইটো পিছত থাকিব নোৱাৰি আগত আহিছে নহয় জানো, গতিকে ছাবজেক্টৰ আগত বিচাৰোঁ যেতিয়া ৰুমতে ছাবজেক্টৰ আগত ভালকৈ আহিব লাগিব, টেণ্টত কোনে কোনে আহিব পাৰে হয়নে, গতিকে সকলোৱে চাই বাই হোম কেন দিছ বি ডান, এইটো তোমাৰ বি নাহিলে এতিয়া কেন বোৰ দুটা ভাৰ্ব আছে, ইয়াতে দুটাই হৈছে, তিনিটা ভাৰ্ব হ'ব লাগিব কৈছে কিবা বুলি কৈছে, এনেকৈ চাই ল'বা মনতে ঘৰত দৰকাৰ কৰি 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 চাই দিব যাতে ভুল নকৰাৰ কৰি বিটো দিছিলো মই ভাইটিও ফোন বিটো দিছো মই তোমাৰ কৈছো গাছ নেকি নাই ভইচ বুলি কথা নাই টেন্সে বুজিব টেন্সৰে আহিব লাগিব আৰু কাৰোবাৰ ঠিক আছে আমি আকৌ এবাৰ আলোচনা কৰিছোঁ ভুল হওক ভুলটো ক'ত হৈছে মই চিন দিয়াকেইটা তুমি চাই লোৱাচোন ক'ত ভুল হৈছে আমি শুদ্ধ কৰাৰ চেষ্টা কৰিম ক'ত চিন্তা কৰিছে এইটো ইণ্টাৰভিউ এইটো কথা চাই এই বাক্যটো ইণ্টাৰভিউ যদি হয় নাই সেইটো বুজি পাইছা মাইকটো আগত আছে নাই সেইটো ইণ্টাৰভিউ যদি হোৱা নাই তুমি ছাবজেক্টটো আগলৈ আনিছো গতিকে এইটো আগত আহিব বৰ পুৰিয়ে দিলো তোমাৰ এইটো এছা টিমতে কৰিছে ঠিকে আছে কিন্তু ইণ্টাৰভিউ যদি হ'ব নালাগে মাইকটো আগলৈ আহি যাব লাগিব ক্লিয়াৰ হৈছে নাই হৈছা দেখাই নাপাবি চাই দেখাই উঠি শুদ্ধ কৰিব এইটো বুজিছে বুজি তাৰ এইটো আকৌ মানে একবাৰত আমি কৰিম পৰীক্ষাটোকে দুবাৰ তিনিবাৰ কৰি চাব পাৰি মানে নোৱাৰিব সময়টো গুচি যাব ঠিক আছে আমি ভুলটো পিছফালে যাব লাগে মই এবাৰত কৰি দিছোঁ ৰিস্কটো অবজেক্ট মানে এনচাৰটো কৰিছোঁ ছাবজেক্ট কৰিম হৈছে তাৰ পিছত কি হ'ব লাগে কেনটো খেলিব লাগে হয়নে দিছ কেন ইণ্টাৰভিউ যদি হ'ব লাগিলে আমি কি কৰোঁ কেনটো লিখি লিখি কৰি লিখিছোঁ হয়নে দিছ কেন কেনটো এটাই আছে বুলি ধৰি লৈছোঁ কিন্তু ইণ্টাৰভিউ যদি ধৰণে আগতেই আছে তাৰপিছত ডি বাৰ্গৰ কি আহিব ডি দুই পাঁচ পাঁচ স্কুল ডাউন ভোটটো বাইহু হ'ব লাগে বাইহু পিছত থাকিব নোৱাৰে পৰীক্ষা কেনেকৈ কৰিব লাগিব খালি অলপ দূৰৰ পৰাই লিখিবা ইয়াতে মোক ঠাই ভুল দেখিছে নাই জেগা কমি গ'ল গতিকে অলপ বেছি দূৰৰ পৰা লিখিব কি কথা তে একবাৰতে হৈ যাব তোমাৰ প্ৰথম বাচি তোমাৰ হৈছে লিখিলে নহ'ব মই তোমাক এতিয়া কৈ আহিছোঁ এটা কথা এচটো তুমি লিখা নাই এটা বুলি কৈ আহিছোঁ মানে এচটো লিখাৰ লগে লগে তুমি মানে এনে তুমি লিখিবলৈ ঠিক নাল'বা এচটো লিখাৰ লগে লগে তুমি মই লিখিলোঁ দেখোন লিখাৰ লগে লগে তুমি ইফালে দৌৰ লগত ভাতটোৰ লগত ৰিলেটেড নহয়
সাবজেক্ট আর ভাগ বুঝলি এটা কি হবার লাগিছে হ্যাঁ এটা কোয়ে আইলো তাই ফ্রি করছি দেখ খানা তুই খোকা পেনে কে কোন ধরে গার্ডন আছে তোমার হ্যাঁ এটা অ্যারেঞ্জমেন্টস দেখো নাই এসটু তখন লেখা না কিন্তু এটুর মা খুব লগন নিয়ে দিবেন এটা তুমি নিজে দাঁড়িয়ে বলবো সাবজেক্ট বদলে ভাগ্য বদলে দেবো মূল ভাগটো ভিতৰি যাব লাগিব আৰু আৰু চাওঁ ঘৰ খনা ভুল বুজি পেলা আৰু গোটেইকেইটা চাব কেইটা ভুল ভুল কেইটা বুজি পাইছা নাই ঠিক আছে মই তোমাৰ ভুল কেইটা মই কৈ আছোঁ আৰু তোমাক চাই দিছোঁ নহয় কোনটো তোমাৰ ভুল হ'ব লাগিছে PLZ লিখিছা পরীক্ষা নহব চিঠি লিখা টাইপত নহব মেসেজ দিয়া টাইপত বুঝি পাইছা মেসেজ দেয় নাকি কাপড় ফেন্ডত দিয়া সেনেকৈ অভ্যাস হৈ গৈছে সেইকাৰণে তাতে দিছে আচলতে এইটোৰ কোনো অসুবিধা হয়নে বাক্যটো হ'ল এণ্টাৰ বাই দিছ ডু প্লিজটো ৰিকুৱেষ্টৰ কাৰণে প্লিজ শব্দটো কৈ আছে নহয় জানো গতিকে এণ্টাৰ বাই দিছ ডু এইটো ইম্পাৰেটিভ চেণ্টেন্স হয়নে গতিকে এইটো ভাৰ অবজেক্ট আছে নেকি অবজেক্ট নাই নহয় মানে গোটেই অবজেক্ট নাথাকিলে আমি কি লিখোঁ ইউ আৰ টোল ইউ আৰ আৰ্কছ ইউ আৰ ৰিকুৱেষ্ট গতিকে প্লিজ শব্দটো দিয়াই আছে ৰিকুৱেষ্টৰ কাৰণে গতিকে আমি তেতিয়া কি লিখিলোঁ আৰু বেলেগ চিন্তা কৰিব নালাগে ইউ আৰ ৰিকুৱেষ্টেড হ'লে এতিয়া বাক্য কৰাৰ আগত টু দিয়া টু এণ্টাৰ বাই দিছ টু এণ্টাৰ্ড নহয় এইটো ভুল লাগিছে তোমাৰ হু কেন ডু দিছ এই বাক্যটো ইণ্টাৰ আমি যদি মই তিনিটা হেৰি শিকাই দিছোঁ তোমালোক শেষৰ বাৰ বা একেবাৰে সহজতে সাবজেক্ট ভার্ব এখিনি প্রথম উলাই লবা কিন্তু দরকার হলে যদি এবারও করব নোৱাৰা মই মাজত যদি দুবার দুটা করে দিম সেইখিনি করে এনেকে বেকেটর ভিতর দি থাকি দিবা কাটি দিব নালাগে বিশটো আগতে আহা মানে দিস ক্যান বি বিটো কি আহিছে জানিব লাগিব যে মডেলক জুৱেলাৰি যিমান থাকে তেৰটা মডেলক জুৱেলাৰি আছে কেনটো মডেলক জুৱেলাৰিৰ ভিতৰত মডেলক জুৱেলাৰি পিছত বি ভার্বৰ অকল বিটো আহিল সেইটো মনত ৰাখে যেনে মাই তাৰপিছত আৰু আছে এনেকৈ চুট হয়নে সেইকেইটাৰ পিছত সদায় বি ভাৰ বাক্য এতিয়া কেন বি এইটো বি থ্ৰী ডান বাই হোম হ'লে বাই হোমটো পিছলত থাকিব নোৱাৰে সেইটো আগতে না বাই হোম দিছ can be done. Done. Hold. Okay.
সেটা গুলো তথাপি হওয়া নাই রোগটো আমার ইন্টারোগেটিভর গুণ এই সাবজেক্ট এই ভার ইন্টারোগেটিভর গুণতে সাবজেক্টর আগে ভার বাহি গেল মানে আকো লিখা বাই হুম ক্যান দিস বি ডান হই গো এনেকে প্রকরণ এখানে লিখে লবা লিখে এখানে পরীক্ষা তুমি এনেকে দেখি কাটি থাকবে না লাগে এবারত পড়িব পাইলে ভালে হল নয়লে তেনেকে করবে পেপারত করে নাচাবাই দিব এক্সটার্নালে দেখার লগে তুমি কপি করেছা বলে কব কারোর লিখে আনছা বলে কব কোনো কারণ পেপারত নকরিবা বহিতে করিবা করে তোমার অ্যান্সারটা এই কুয়েশন নম্বর হোক তুমি একটা কুয়েশন নম্বর হোক ওয়ান টু থ্রি ধরো অ্যান্সার এই হয়ে থাকবে কথা না লিখে একটা বেকার এটা বুঝি পাব স্টুডেন্টে করে চাইছে তাহলে নিজাকে অঙ্ক যে করে চাইছে করে চাব পারা এও কথা না আর এবারত তো কেন তুমি এইখানে নিলিখাকে করব পারা মানে দেখুৱাই দিব সেইটো দেখুৱাই দিব লাগিব কেনেকে এবারত করিম এইখানে নকরাকে কারণ তোমার টাইমটো লস হব টাইমটো লস নকরাকে মানে করছো দিস টু সাবজেক্ট তোমার এইটো অ্যান্সার তুমি ইমানৰ পৰা আৰম্ভ কৰা দিস হৈছে তাৰপিছত কেন মানে অবজেক্ট টু সাবজেক্ট কৰিলোঁ তাৰপিছত অগজিলাৰী ভাৰ্ব কেন কেনটো ইণ্টাৰোগেটিভ চেণ্টেন্সত তোমাৰ পিছত থাকিব নোৱাৰে আগত আহিছে মানে তাৰপিছত বি ভাৰ্বৰ কি আহিল বি এইটো পাষ্ট পাৰ্টিচিপেণ্ট ডান হয়নে বাই হোম পিছত থাকিব নোৱাৰে আকৌ আগত আহিছে এবাৰটো কৰিব পাৰে হৈছে ঠিক তেনেকৈ আৰু এটা সেনেকুৱা বাক্য দিয়া আছে ডিগ দ্য হাণ্টাৰ কিলে টাইগাৰ তোমাৰ বহুত ভুল হৈছে বহুতকেইটা ভুল হৈছে চিনটো নাপাহৰিবা আৰু দুই নম্বৰ কথা পৰীক্ষাত কোনো কাৰণত কুৱেশ্যন নিলিখিবা এনি কুৱেশ্যন নিলিখিবা তোমাক পেপাৰখনত এটা ৱৰ্ড নাই জাষ্ট এনচাৰ মাত্ৰ মানে পেপাৰখন তোমাৰ আগত থাকিবই নহয় গতিকে কোনো কুৱেশ্যন নিলিখিবা তোমাক সেই ঘৰখন উঠি যায় তাৰমানে আমাৰ পইচা তো বহুত পাঠকেইটা লছ হ'ব তোমাৰ যদি পাঁচ পেজত হৈ যায় দহ পেজ যাব দহ পেজ শিক্ষকে চাই থাকিব লাগিব এইটো কুৱেশ্যন নে এনচাৰ খেলি মেলি লাগি থাকে সেইটো নকৰিবা এইটো ঠিক আছে এইটো আমি এবাৰত মই কৰি দিছোঁ চাবা ছাবজেক্ট ভাৰ্ব অবজেক্ট এই ভাৰ্বটো কোন টেনচন আছে পাষ্ট টেনচন মানে ডিজ আছে কাৰণে এইটো যদি ডু ডাজ থাকিলেহেঁতেন এইটো প্ৰেজেণ্ট টেনচত আছে সেইটো মনত গমে পাম হয়নে ঠিক আছে এইটো এনচাৰ দিছোঁ ইয়াৰ পৰা কৰিছোঁ ইণ্টাৰোগেটিভ কৰিম জানি ইয়াৰ পৰা কৰিছোঁ মই আগত আহিম এটা এটাৰ আগলৈ আহিম সৰু ফলে লিখিছোঁ কাৰণ আগত কিবা ৱৰ্ড আহিব মোৰ এটা ইয়াৰ যিহেতু তাত এইটো অবজেক্টটো ছাবজেক্ট হ'ল তাৰপিছত ভাৰ্ব আহিব যিহেতু এইটো পাষ্ট টেন্সত আছে এইটো অৰ্থ নাই এইটো পাষ্ট টেন্স আছে গতিকে পাষ্ট টেন্সৰ বি ভাৰ্ব কি আহিব ৱাজ বা ৱেৰ গতিকে এটা ইয়াৰ লগত কি আহিব ৱাজ ৱাজটো মই ইয়াতো লিখি ইণ্টাৰোগেটিভ কৰাৰ কাৰণে আগলৈ হয়নে তাৰপিছত মূল ভাৰটো ক'লৈ গুচি যাব ভি থ্ৰী হ'লে দেখোন ৱাজ এ টাইগাৰ কিল বাই দা তোমাকেইটা শিকাই দিয়া নাই নেকি কেনেকৈ কৰিব লাগে এনেকৈ ইমান কেনেকৈ ইজি কৰিব লাগে শিকাব নাই পাহৰিছা যাব লগা আছে নেকি কিবা আপনাৰ আছে নেকি বাকী হৈছে সবৰে হৈছে এতিয়া এইটো কিন্তু এবাৰহে আহিছে নেকি জানো বহুত বছৰৰ মূৰত এই লেক্সাৰত কিন্তু এই হেৰিত আহিব তোমাৰ হায়াৰ ছেকেণ্ডেৰীত আহিবই হায়াৰ ছেকেণ্ডেৰীত এনেকুৱাই আহিব বেলেগ নাহে
সিম্পল ভয়েস টু নাই। ইয়ার দুটা বাক্য আছে, দুটা বাক্য আছে, যেহেতু এই বাক্যটার ভয়েস আছে ইজ, সেইটোতো ইন্টারেঞ্চ তারতো ভয়েস চেঞ্জ নহয়, অবজেক্ট নাই, ইজটো ভয়েস চেঞ্জ কৰিব পাৰিম নেকি, নোৱাৰো, তেতিয়া এই বাক্যটো ভয়েস চেঞ্জ কৰিব বুঝি পাইছানে। তেতিয়া আমি ইন্ট্রোডাক্ট কৰি ইটাৰে আৰম্ভ কৰিব লাগিব, এইটো প্ৰেজেণ্ট টেন্স আছে, ইট ইজ সেইড, ইট ইজ সেইড বাই দেম হ'ব লাগে, হয়নে, বাই দেমটো লিখিব নালাগে, ইট ইজ সেইড দ্যাট এনেকুৱা বাক্যবিলাক সেইটোৱে গুৰুত্ব আমি কিয় বেটা অলপ পঢ়িবি নেকি অকণমান নোৱাৰা কেইটা কাৰণে মই কেইটা মই হেৰি কৰিছোঁ আমি ভয়েস, ভয়েসৰ ৰুল হ'ল যদি একটিভ আৰু পেচিভ কেনেকৈ তোমালোকে উলিয়াব লাগে, ডিটেক্ট কৰিব লাগে, সেইটো বুজি কৰি একটিভত আছে বা পেচিভত আছে গম পাই যাওঁ, হয়নে, ঠিক আছে, এই বাক্য টান যেন লাগিছে, কেনেকে ইজি হব চোন, ইয়োর ফাদার সাবজেক্ট রিফিউজ ভার্ব পাঁচ টেন্সত আছে, ডিড আছে, অবজেক্ট সাচ এন অনারেবল জব, তেনেকুৱা এটা মানে সন্মানীয় চাকরি একেলগে গেল, সদায় ইয়াত কিবা ভার্বর পিছত অবজেক্ট হয়, গোটেইখিনি একেলগে অবজেক্ট হব পাৰে, নহয় তাৰে এটা বা দুটা ওয়ার্ড অবজেক্ট হব পাৰে, পিছৰ মাজত অকলে নহয় কিন্তু হয় সাচ এন এইখিনি হ'ব পাৰে, কিন্তু অনাৰেবল জব বুলি অকলে নহয় পিছৰ ফালে এনেকৈ নহয়, গতিকে এতিয়া আমাৰ সাচ এন অনাৰেবল জব একেলগে হৈ আছে, ঠিক আছে, হোৱাই ইনকাম যদি কোনো কাৰণত পিছত নাযায় বুজি পাইছে, ঠিক আছে, সাচ এন অনাৰেবল জবটো আমি অবজেক্টটো চাবজেক্ট কৰিছোঁ, চব আমাৰ খালী জেগা দিছোঁ, ইণ্টাৰো যদি ঘৰ ৰুলত এটা ভাৰ আগত আহিব লাগিব, রিফিউজটো পাঁচ টেন্সত আছে, পাঁচ টেন্সত আমি বি ভার্ব কি দিম, ওয়াজ বা ওয়ের, সাচ এন অনারেবল জব ওয়াজ, মানে ওয়াজটো আমি আগত লিখি, সেইকাৰণে মই খালি জায়গাটো লৈ থৈ দিছোঁ, তাৰপিছত মূল ভার্বটো চাই লিখিব নালাগে, নিজাকে লিখা, এতিয়া ভুলটো বুজি পাইছা, আমি দিয়া ভাৰ এটা এটা আমি দিব লাগে, নে পাষ্ট ইনডিফিনিট ৱাজ ৱেৰ, তাৰপিছত অল কন্টিনিউ ফিউচাৰ ইনডিফিনিট বি, ফিউচাৰ টেন্সত চেক আৰু উইল থাকিব, মডেল অক্সিলিয়াৰী, মডেল অক্সিলিয়াৰীৰ লগত অকল বি ভাৰ্বৰ বি টুৱে থাকিব, তাৰপিছত অল কণ্টিনিউৱাছ, অল কণ্টিনিউৱাছ প্ৰেজেণ্ট কণ্টিনিউৱাছ, পাষ্ট কণ্টিনিউৱাছ, ফিউচাৰ কণ্টিনিউৱাছ, পাষ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ, প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ, আমি দিয়া ভাৰ্ব বিং, অল পাৰ্ফেক্ট টেন্স বিং,
মডেল অক্সিলারি বিম আমি দিয়া ভাবো এইকেইটা দি দি যাব লাগে আর কি চিন্তা সাবজেক্ট অবজেক্ট করা অবজেক্ট সাবজেক্ট করা আমি এইকেইটা ভাব দিলো মূল ভাবটা ভি থ্রি লই গেল তো ভবিষ্যতের বেলে ডর কথা একো নাই মানে সম্পূর্ণকে লিখা না ভালকে লিখা প্রেজেন্ট ইনডেফিনিট বলে লিখা বুঝি পাবা বুঝি পাবা All continuous tense. Being. All perfect. Being. Model auxiliary. L-U-X-I-M-I-A-R-Y. মডেল অক্সিলারির লগত কি থাকে বি ভার্বৰ বি টু শুড আছে মাইট আছে বি ভার্বৰ বি টু হৈছে এটা কাম কৰি দিছোঁ নেক্সট সানডে কাৰণে ভইচ কৰি লৈ আহিব পাৰা যিমান পাৰা যিখিনি ভুল লাগে সেইখিনিকে আলোচনা কৰিম আমি নহয় জানো